আপোনাৰ মোবাইল স্ক্ৰীণখন ডেস্কটপ মোড বা ডেস্কটপ ছাইডলৈ কেনেকৈ নিব। ধৰক আমি যেতিয়া গুগল ক্ৰম বা ইউটিউব ইউজ কৰোঁ, তেতিয়াহ'লে আমাৰ কি হয়, স্ক্ৰীণখন সৰু বা চব সুবিধা বা পোৱা নাযায়। গতিকে আমি তাক কি কৰিব পৰা যায় যে ডেস্কটপ বা কম্পিউটাৰত ব্যৱহাৰ কৰাৰ নিচিনা কৰি ল'ব পাৰি। কম্পিউটাৰত যেনেকৈ আপোনাৰ স্ক্ৰীণখন আহিব, তাৰ কাৰণে কি কৰিব লাগিব, আপুনি ক্ৰমটো খুলিলে, খুলি গৈ আপুনি ৰাইট ছাইডে ওপৰত থ্ৰী ডট আছে, তাত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কেইবাটাও আছে, তাত এক তললৈ আহক, তলৰ পৰা তিন নম্বৰ লাইনটো ডেস্কটপ ছাইড, এইটো তুমি ক্লিক কৰি থৈছে, অৰ্থাৎ এইটো মোৰ ডেস্কটপৰ নিচিনা স্ক্ৰীণখন হৈ আছে। গতিকে ইয়াতে আপুনি ক্লিক কৰি দিব। যদি আপোনাৰ ডেস্কটপ ছাইড হৈ নাই বা আপুনিটো আগে পৰা ইউজ কৰি আছে, ভাল কথা। আৰু যিসকলে নাজানে, মই তেওঁলোকৰ কাৰণে ভিডিঅ'টো বনাইছোঁ, তেওঁলোকে এই ডেস্কটপ ছাইডত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনাৰ স্ক্ৰীণখন ডেস্কটপৰ নিচিনা হৈ গ'ল। ইয়াত আপুনি চাৰ্চ কৰক, যি চাৰ্চ কৰে, মই ধৰক মোৰ ইউটিউব চেনেলটো আপোনালোকক চাৰ্চ কৰি দেখুৱাই দিছোঁ কেনেকুৱা হ'ব, চাই লওক। মই চাৰ্চ কৰি আছোঁ, চাৰ্চ হৈ আছে, নেটৱৰ্ক বৰ শ্ল' হৈ আছে এইকেইদিন, জিঅ' এয়াৰটেল চবকে। গতিকে আপুনি এতিয়া মোৰ স্ক্ৰীণখন আহি গ'ল ডেস্কটপৰ নিচিনা। আপুনি ইয়াকৈ বহল কৰি দিব পাৰিব, সৰু কৰি দিব পাৰিব। ইয়াত দেখিছেনে আপুনি ধুনীয়াকৈ কম্পিউটাৰত চোৱাৰ নিচিনা লাগিছে আপোনাৰ। গতিকে আপুনি ডাঙৰ কৰি দি সৰু কৰিব পাৰে আঙুলি দি। ইয়াতে মোৰ ইউটিউব চেনেলৰ মাই চেনেলটোলৈ যাওঁ, মাই চেনেল। গতিকে এনেকৈয়ে আপোনালোকে কৰিব পাৰিব। এয়া মোৰ ইউটিউব চেনেল হয় এইটো। আৰু আপোনালোকে যদি প্ৰথম মোৰ ইউটিউব চেনেললৈ আহিছে, তেতিয়াহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কৰক, যদি বেয়া লাগিছে আনলাইক কৰক, মোৰ কোনো আপত্তি নাই। মানুহৰ দুটা বস্তু থাকে, ভাল লগা বেয়া লগা। গতিকে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰক, মই এনেকুৱা নতুন নতুন ভিডিঅ' পুনৰ আনিম। গতিকে ঠিক আছে বন্ধুসকল, থেংক ইউ, বাই বাই।